নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পোৰেশ্যন লিমিটেডত খালী হোৱা 45টা এপ্ৰেণ্টিছৰ পদৰ সম্পৰ্কত, যিবিলাক পদৰ বাবে বিশেষকৈ SSLC পাছ হ'লেও তোমালোকে আবেদন কৰিব পাৰিবা, কিন্তু লগত ITI কোৱালিফিকেশ্যন লাগিব। এতিয়া পদসমূহ কি আৰু কোনটো ডিপাৰ্টমেণ্টত কিমান পদ খালী হৈছে সেই সম্পৰ্কে সবিশেষ জানিবৰ বাবে তোমালোকে ভিডিঅ'টো চাব পাৰা। ডিপাৰ্টমেণ্ট হ'ল প্ৰডাকশ্যন ডিপাৰ্টমেণ্টৰ কেমিকেল ইঞ্জিনিয়াৰিঙৰ পদ খালী হৈছে। কোৱালিফিকেশ্যন ইয়াত দুটা টাইপত আছে, BE/BTech ইন কেমিকেল প্ৰডাকশ্যন ইঞ্জিনিয়াৰিং, ডিপ্ল'মা ইন কেমিকেল প্ৰডাকশ্যন ইঞ্জিনিয়াৰিং। নেক্সট আহিলে মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ইয়াত পদ খালী হৈছে, লগতে BE/BTech ইন মেকানিকেল ইঞ্জিনিয়াৰিং। ট্ৰেড এপ্ৰেণ্টিছ মেকানিষ্টৰ বাবে SSLC, ITI মেচিনিষ্ট আৰু ট্ৰেড এপ্ৰেণ্টিছ ৱেল্ডাৰৰ বাবে ITI ৱেল্ডাৰ। ট্ৰেড এপ্ৰেণ্টিছ ফিটাৰৰ বাবে SSLC, ITI ফিটাৰ। ট্ৰেড এপ্ৰেণ্টিছ ৰেফ্ৰিজাৰেশ্যনৰ, এয়াৰ কণ্ডিশ্যনিং, মেডিচিনৰ মেকানিকৰ বাবে SSLC, ITI পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। নেক্সট আহিলে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, ট্ৰেড এপ্ৰেণ্টিছ ইলেক্ট্ৰিচিয়ান, ট্ৰেড এপ্ৰেণ্টিছ ৱায়াৰমেন, ইলেক্ট্ৰিকেল উইণ্ডাৰ, এইখিনিৰ বাবেও SSLC হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। লগতে ITI ইলেক্ট্ৰিচিয়ান যদি তোমালোকৰ ট্ৰেড আছে তেতিয়াহ'লে আবেদন কৰিব পাৰিবা। নেক্সট আহিলে ট্ৰেড এপ্ৰেণ্টিছ ফিটাৰৰ বাবেও তোমালোকে আবেদন কৰিব পাৰিবা। ফিটাৰ থাকিব লাগিব ITI। ইনষ্ট্ৰুমেণ্টেশ্যনৰো ইয়াত পদ আছে, ইনষ্ট্ৰুমেণ্টেশ্যনৰ বাবে BE/BTech লাগিব। ডিপ্ল'মা ইন ইনষ্ট্ৰুমেণ্টেশ্যন ইলেক্ট্ৰিচিয়ান, এইখিনি থাকিলে আবেদন কৰিব পাৰিবা। ট্ৰেড এপ্ৰেণ্টিছ ফিটাৰৰো আছে ইলেক্ট্ৰিচিয়ানত, SSLC, ITI ফিটাৰ পাছ হ'লে আবেদন কৰিব পাৰিবা। ITI ইলেক্ট্ৰনিক্স মেকানিক হ'লেও আবেদন কৰিব পাৰিবা। চিভিল ইঞ্জিনিয়াৰিঙৰ পদ আছে, SSLC প্লাছ ITI প্লাম্বাৰৰ আবেদন কৰিব পাৰিবা। নেক্সট আহিলে হিউমেন ৰিচোৰ্চ, SSLC এণ্ড ITI পাছ কৰিলে তোমালোকে আবেদন কৰিব পাৰিবা। ৰিচিপশ্যনিষ্ট, ফ্ৰণ্ট অফিচ এছিষ্টেণ্টৰ পদ আছে। গতিকে সৰ্বমুঠ পদ হ'ল 45টা। সকলোতকৈ ইনষ্ট্ৰুমেণ্টেশ্যনত পদ বেছি আছে। পিৰিয়ড অফ এপ্ৰেণ্টিছশ্বিপ ট্ৰেইনিং 12 months। এজ লিমিট আহিলে 18 yearsৰ পৰা 24 yearsৰ ভিতৰত হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। এজ ৰিলেক্সেশ্যন থাকিব, SC ST বাবে 5 বছৰ, OBC বাবে 3 বছৰ, PWD আনৰিজাৰ্ভৰ বাবে 10 বছৰ, PWD OBC বাবে 13 বছৰ, PWD SC ST বাবে 15 বছৰ। এই পদসমূহৰ বাবে 17 তাৰিখৰ পৰা অনলাইন হৈ আছে আৰু লাষ্ট ডেট হ'ল 6 জুন। যদি তোমালোকে পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ আবেদন কৰিব পাৰিবা। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ধন্যবাদ।